পিতেক এটা দিলো, বাপেকক সোপাক এটা গিফটত আনিছিলো নি সুদুৰ ভাইটোৰ। সম্পত্তিটো মই জীৱনত নেপালোৱে, সুদুৰ ভাই পিতেকটো মোক দি থৈ গুচি গ'ল। ভাল মোৰ ল'ৰাটোৱে টেষ্ট খাইছে মাক সুদুৰটোৱে। নমস্কাৰ, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এগৰাকী মাতৃ নতুবা এগৰাকী মহিলাৰ মুখত যদি আপুনি অশ্লীল ভাষা এটা শুনা পায় তেতিয়াহ'লে বাৰু আপোনালোকৰ কেনেকুৱা লাগিব? ফেচবুকখন চাই থাকোঁতে তাত এগৰাকী মহিলাৰ এটা ভিডিঅ' দেখা পালোঁ। পিছত প্ৰফাইলটো খুলি চাওঁতে দেখিলোঁ তেখেতে বহুত তাত ভিডিঅ' বনাই থৈছে, য'ত তেখেতে প্ৰত্যেকটো ভিডিঅ'তে অশ্লীল ভাষা ব্যৱহাৰ কৰি তেখেতে ভিডিঅ' বনাই থৈছে। মানে এগৰাকী মাতৃ বা এগৰাকী মহিলাৰ মুখত তেনেধৰণৰ ভাষা আচলতে শোভা নাপায়। বিশেষকৈ এটা বাচ্চা আছে, এটা সৰু বাচ্চা এটা আছে, আনকি বাচ্চাটোকো মানে বেয়া কথা ক'বলৈ শিকাইছে। তাকো সামাজিক মাধ্যমত, সেইখন এনেকুৱা এখন সামাজিক মাধ্যমত যিখন সামাজিক মাধ্যমত সৰুৰ পৰা ডাঙৰলৈকে সকলোৱে চায়। তো তেনেস্থলত এগৰাকী মহিলা বা এগৰাকী মাতৃ হৈ কেনেকৈ ইমান অশ্লীল ভাষাৰে ভিডিঅ' বনাব পাৰে আপোনালোকক মই দেখাই দিছোঁ। আপোনালোকে স্ক্ৰীণত চাই লওক, আপোনালোকে শুনক আৰু বুজক, আৰু আপোনালোকে কওকচোন এগৰাকী মাতৃ হৈ কেনেকৈ এনেদৰে ইমান অশ্লীল ভাষাৰে ভিডিঅ' বনাব পাৰে। যদি আহিবি আকৌ কেটি ওচৰত লাগিবলৈ, ওচৰত আহিবলৈ নোৱাৰ বনৰীহঁত, হা পিন্ধা মানুহবিলাকৰ কথা কৈছো, ইমান যদি মুখাই পিন্ধা এই দুই নম্বৰী কামবিলাক কেলেই হয়। আমি বেয়া কথা ক'লে বেয়া, আমি যিমান পাওঁ কমেই, কি কৰিবি, যি মন যাব তাকে কম, যি মন যাব তাকে কৰিম, নহ'লে বেয়া কথা ক'ব লাগিব তেতিয়া ভিউজ পাবি, নহ'লে ভদ্ৰ ভিডিঅ' বনাবলৈ হ'লে ঘণ্টাও ভিউজ নাপাওঁ। সেইগৰাকী মহিলা বা সেইগৰাকী মাতৃৰ বেলেগ কোনো ঘৰৰ সদস্য নাই নেকি যে তেখেতৰ ভিডিঅ'বোৰ কোনো নাচায় নেকি? মানে চাই মানে মোৰ নিজৰে লাজ লাগিছে। মানে এগৰাকী মহিলা হৈ এগৰাকী মাতৃ ইমান অশ্লীল ভাষাৰে মানে ভিডিঅ' বনাইছে কিয়? মাত্ৰ কেইটামান ভিউজৰ কাৰণে ইমান আপুনি তললৈ যাব পাৰিছেনে? হা, আপোনাৰ কি মানে কি ফেচবুকত নেকি আপোনাৰ কি ঘৰৰ পৰা যৌতুকত লৈ না নেকি যে আপুনি যি মন যায় তাকে কৰিব? ইয়াতেতো আৰু বিভিন্ন ধৰণৰ মানুহ থাকে, আপোনাৰ ভিডিঅ'টোতো আৰু বহুত মানুহে চাইছে, তেতিয়াহ'লে আপোনালোকৰ আপোনাৰ ভিডিঅ'বোৰ চাই কি শিকিছে? মানে আপোনাৰ ভিডিঅ'বোৰ চাই বেলেগ এটা মানুহে কি শিকিছে বা বেলেগ এজন মানুহে কি শিকিছে? সৰু সৰু বাচ্চাবোৰতো ভিডিঅ'বোৰ চাই তো কি শিকিছে? আপুনি এতিয়া এই অকণমানি বাচ্চা ল'ৰাটোক আপুনি বেয়া কথা ক'বলৈ শিকাইছে, হা, কিবা মাৰিছে তাক, কিবা কৰিছে, মানে কি দেখাইছে আপুনি সমাজক? আপুনি কি কি দেখাইছে আপুনি? মাত্ৰ কেইটামান ভিউজৰ কাৰণে আপোনালোক ইমান তললৈ যাব পাৰেনে? এই মানে কি হয়, কাপোৰ বেয়াকৈ পিন্ধা, পেট ওলোৱা, বুকু ওলোৱা, মূৰ ওলোৱা, সেইখিনিতো আছেই, সেইবোৰতো নটংগীটো সদায় দেখাই পাই থাকোঁ। কিন্তু আপোনালোকে, হা, এগৰাকী মাতৃ হৈ এগৰাকী মহিলা হৈ ইমান অশ্লীল ভাষা মুখত আপুনি আনি ভিডিঅ' বনাইছে, সামাজিক মাধ্যমত এনেদৰে পাব্লিছ কৰিছে কিয়? এইবোৰ দেখি শুনি একেবাৰে মাথা নষ্ট হৈ যায়, মানে নিজকে মানে কিবা নৰকত থকাৰ কথাহে লাগে। মানে আপোনালোকে বনাই কিয় এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ? কিয় আপোনালোকক মাত্ৰ ভিউজ লাগে? ভিউজৰ কাৰণে আপোনালোকে আৰুতো আপোনালোকে ভাল ভাল ভিডিঅ' বনাব পাৰে, আপোনালোকে ভাল ভাল মেথড ইউজ কৰিব পাৰে। ডিম্পু বৰুৱা, বিকাশ চেট্টিহঁতে কি বেয়া বেয়া ভিডিঅ' বনাই কি তেওঁলোকে কি এতিয়া পপুলাৰ হৈ আছে নেকি? কিছুমান ভাল ভাল ভিডিঅ' বনায়েতো তেওঁলোকেতো আজি জনপ্ৰিয় হৈ আছে। তেতিয়াহ'লে আপোনালোকে কেৱল অকল নিজৰ দেহৰ অংশ দেখাই অশ্লীল ভাষাৰে আপোনালোকে ভিডিঅ' বনাই মানুহৰ আগত আপোনালোকে পপুলাৰ হ'ব বিচাৰিছে যে কিয়? আপোনালোকৰ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই সমাজত কি প্ৰভাৱ পৰিব বাৰু? কিন্তু আপোনালোকৰ এই ভিডিঅ'বোৰ চাই সমাজে কি শিকিব? এটা অকণমানি বাচ্ছা ল'ৰাই যেতিয়া আপোনাৰ ভিডিঅ'টো চাব, তেতিয়াহ'লে সেই বাচ্ছা ল'ৰাটো আপোনাৰ পৰা কি শিকিব? হা, আপোনাৰ নিজৰ যিটো বাচ্ছা, আপুনি সেই বাচ্ছাটোক আপুনি ইমান অশ্লীল ভাষাৰে আপুনি গালি পাৰে, ইমান আপুনি মানে মাৰে আপুনি কিয়? মাত্ৰ কেইটামান ভিউজৰ কাৰণে? হা, আপুনি কি মাতৃ নহয় নেকি? মাতৃৰ নামত আপুনি কলংক, মই আপোনাক এইটোকে ক'লোঁ, আপুনি মাতৃৰ নামত কলংক, মহিলাৰ নামত আপুনি কলংক।
এগৰাকী মহিলা হৈ এগৰাকী মাতৃ হৈ ইমান অশ্লীল ভাষাৰে আপুনি ভিডিঅ' বনাই সামাজিক মাধ্যমত পাব্লিছ কৰিছে, আপুনি মানে আপুনি মাইকী হ'বই নোৱাৰে। আপোনাৰ মানে জন্ম আপোনাৰ মানে ভগৱানে আপোনাক ভুলবশতে আপোনাক মাইকী বনালে, মানে আপোনাক মানে এই বেলেগ কিবা বনাব লাগিছিলে, মানে এই বনাব লাগিছিলে, মানে আপোনাক আপোনাক এই বনোৱা হ'লে আপুনি এতিয়া গম পালে হয়। আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনায়, ভিডিঅ'বোৰ বনাই যেতিয়া সামাজিক মাধ্যমত পাব্লিছ কৰে, তো আমাৰোতো মা দেউতা আছে, আমাৰ মা দেউতাইতো কেতিয়াবাতো সেইবোৰ ভিডিঅ' চাব। তেনেকুৱা ধৰণৰ আপোনালোকে ভিডিঅ'বোৰ আপলোড কৰি মাত্ৰ আপোনালোকে সমাজখনক আৱৰ্জনা কৰিব বিচাৰিছে, তাৰ বাদে আপোনালোকে বেলেগ একো কৰিব নোৱাৰে, মাত্ৰ আপোনালোকে সমাজখন আৱৰ্জনা কৰিব বিচাৰিছে। আপোনালোকে যিবোৰ ভিডিঅ' বনায় তাৰ বাবে বেলেগৰ অনিষ্টহে হ'ব, লাভ কেতিয়াও নহয়, কিন্তু লাভ হ'ব আপোনাৰ। আপোনালোকে ভিউজ পাব, মিলিয়নত ভিউজ পাব, লাখে লাখে টকা পাব, কিন্তু সমাজখন যে আপুনি আৱৰ্জনা কৰি থৈ গৈছে সেই কথাটো কেতিয়াবা আপুনি এই মাইণ্ডত খেলাব কথাটো। কেৱল আপোনালোকৰ নিচিনা আপোনাৰ নিচিনা আৱৰ্জনা মানুহে অকল ছ'চিয়েল মিডিয়াখন ইউজ নকৰে, তাত বহুত ভাল ভাল মানুহে ইউজ কৰে। এইখন এখন সামাজিক যেতিয়া প্লেটফৰ্ম হয়, এখন যেতিয়া বহুত মানুহ ইয়াত যেতিয়া থাকে, ইয়াত সৰুৰ পৰা ডাঙৰৰ পৰা বুঢ়া পৰা বুঢ়ীলৈকে সকলো মানুহে যেতিয়া এইখন বস্তু চায়, তেতিয়াহ'লে তেনেকুৱা এখন প্লেটফৰ্মত আপোনালোকে এনেকুৱা ধৰণৰ অশ্লীল ভাষাৰে আপোনালোকে ভিডিঅ' বনোৱাটো বন্ধ কৰক। আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ বনাই আপোনালোকে নিজকে কি পৰিচয় দিয়ে? আপোনালোকে আপুনি মানে কি মানুহ মানে কি, আপুনি মানুহ মানে আপুনি নহয় নেকি? আপুনি মানে এনেকুৱা ধৰণৰ ভিডিঅ' বনাই আপুনি দেখাইছে কি, আপুনি দেখাইছে কি মানুহক, সমাজক আপুনি দেখাইছে কি, শিকাইছে কি? হেত, এনেকুৱা অশ্লীল ভাষাৰে বনোৱা ভিডিঅ' বনোৱা মাইকী মানুহ।